Hello friends, আজি আমি কি চাম? আজি আমি চাম Assamese language keypadত কেনেকৈ ইউজ কৰে আৰু আমি কেনেকৈ টাইপ ৰাইটিং ইউজ কৰিব পাৰোঁ, মেছেজত পাৰোঁ, হোৱাটছএপত পাৰোঁ, যিকোনো ক্ষেত্ৰত আমি মেছেজ টাইপিং কেনেকৈ কৰিব পাৰি তাকে আজি আমি চাবলৈ ওলাইছোঁ। So প্ৰথমতে আমি গৈছোঁ প্লে ষ্টৰত তাৰপিছত আমি ইয়াত ক্লিক কৰিব লাগিব চাৰ্চত Assamese keypad তাৰপিছত চাৰ্চত ক্লিক কৰি দিলোঁ। ইয়াত বিভিন্ন ধৰণৰ Assamese keypad ওলাই, যেনেকৈ ফাৰ্ষ্টত ওলাইছে আপোনাৰ লিপিকাৰ Assamese keyboard, ছেকেণ্ডত ওলাইছে Assamese keyboard, থাৰ্ডত ওলাইছে ৰদালি Assamese keyboard। মই 3 নম্বৰ ৰদালি Assamese keyboardটো ইনষ্টল কৰি থৈছোঁ, গতিকে মই ইয়াক অপেন কৰিবলৈ ওলাইছোঁ। অন কৰাৰ লগতে ইয়াক জাষ্ট একবাৰ বেক কৰি দিয়া। তাৰপিছত ছেটিংছত গৈ লেংগুৱেজত গৈ পিনে ছেকেণ্ড নম্বৰত চোৱা ডিফল্টত কি লিখা আছে। ছেকেণ্ড অপশ্যনত লিখা আছে ৰদালি ফনেটিক, থাৰ্ড অপশ্যনত লিখা আছে ৰদালি চিম্পল। এই ৰদালি চিম্পলত ক্লিক কৰি দিলেই আমাৰ ছেটিং হৈ যায়। তাৰপিছত আমি বেক কৰি মেছেজটো চাব পাৰোঁ। ইয়াত আমি ক্লিক কৰি চোৱাৰ লগে লগে ইয়াত ৰদালি লিখা আছে। য'ত ইংলিছ তাত ওচৰত একে জেগাতে প্ৰেছ কৰিলে Assamese keypad দেখিছে। ঠিক আছে, যদি ভিডিঅ'টো ভাল লাগিছে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিয়ক। ধন্যবাদ।